এভৰিৱান, মই অঞ্জন। মোৰ এই অঞ্জন ব্লগছ ইউটিউব চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। যিহেতু কৰোণা ভাইৰাছৰ বাবে সকলোৱে বিভিন্ন ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে, ঠিক তেনেদৰে নামৰূপ তাপবিদ্যুৎ কেন্দ্ৰৰ পৰাও বহুতো ব্যৱস্থা গ্ৰহণ কৰিছে। তেনেহ'লে বলক তাৰে কিছু দৃশ্য আপোনালোকক দেখুৱাওঁ। এয়া ডিব্ৰুগড় নামৰূপৰ তাপবিদ্যুৎ কেন্দ্ৰ। ইয়াত সকলোফালে লকডাউনৰ প্ৰভাৱ পৰিছে। আপোনালোকে দেখিব পাইছে যে সকলোফালে জনশূন্য। ইয়াত ৰাইজে লকডাউন মানি লৈছে। এয়া চক সকলো চাইডে জনশূন্য। এয়া নামৰূপ থাৰ্মেল প্ৰকল্পই এক সুন্দৰ পদক্ষেপ লৈছে। এই প্ৰকল্পটোত সোমোৱাৰ আগত সকলোৱে হাত ধুব লাগিব, ইয়াত নহ'লে মানে এই প্ৰকল্পটোত প্ৰৱেশ নিষেধ কৰা হৈছে। বহুত সুন্দৰ পদক্ষেপ লৈছে নামৰূপ থাৰ্মেল প্ৰকল্পই, এয়া আপোনালোকে দেখিব পাইছেই। ইয়াত বাই অৰ্ডাৰ দি দিয়া হৈছে।